Okay, so hello everyone. Welcome to Adda247 Northeast. So আজিৰ যোনটো আমাৰ সেশনটো চলিব এই সেশনটো অকনমান বেলেগ হ'ব কিয় বেলেগ হ'ব কাৰণ আজি মই আপোনালোকক মোৰ যোনটো মোবাইলটো আছে মোবাইল ফোনটো দি ডাইৰেক্ট ল্যাপটপটো কানেক্ট কৰিছো হয়নে আৰু আজি মই আপোনালোকক এই সেশনটোত এই এটা গুৰুত্বপূৰ্ণ বস্তু দেখুৱাম যে কেনেকৈ আপোনালোকে আমাৰ যোনটো Adda247 অফিচিয়েল এপটো আছে এই এপটো আপোনালোকে ডাউনলোড কৰাৰ পিছত তাৰ যোনটো সুযোগ সুবিধা আছে কেনেকৈ আপোনালোকে উপভোগ কৰিব পাৰিব গোটেইখিনি বস্তু এই সেশনটোত মই আপোনালোকক একেবাৰে লাইভ এটো আপোনালোকক দেখুৱাম সো যিসকলে সেশনটো এতিয়ালৈকে লাইক শেয়াৰ আৰু চেনেলটো সাবস্ক্ৰাইব কৰা নাই সোনকালে আপোনালোকে এই তিনিটা বস্তু কৰি দিয়া অলৰাইট সো এতিয়া আমি আগবাঢ়িছো আমাৰ দি ফাৰ্ষ্ট ষ্টেপ তো আমাৰ প্ৰথম ষ্টেপটো হ'ল যিসকলে এতিয়ালৈকে Adda247 এপটো অফিচিয়েল এপটো ডাউনলোড কৰা নাই তোমালোকে ইতিমধ্যে লগে লগে তোমালোকে এতিয়া প্লে ষ্টৰত যোৱা সো এটো আছে আমাৰ প্লে ষ্টৰ হয় প্লে ষ্টৰত গৈ তাতে ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে সাৰ্চ কৰিব পাৰা Adda247 এপ হয় না Adda247 আহি গল একেবাৰে ওপৰতে আছে Adda247 লিখাটো তাতে ক্লিক কৰাৰ পিছত এটা লগো ওলাব এটা ৰেড কালাৰ হয় না লগতে এটা ট্ৰায়াঙ্গেল এটা ত্ৰিভুজৰ সৈতে এটা লগো আছে ওলাইছে সো তাতে মোৰ ইয়াতে লিখা আছে ওপেন কিউ লিখা আছে কাৰণ মই এটো অলৰেডি ডাউনলোড কৰিছো হয় না সো যিসকলে এতিয়ালৈকে এটো ডাউনলোড কৰা নাই আপোনালোকে তাতে লিখা থাকিব যে ডাউনলোড এনেকুৱা এটা অপচন লিখা থাকিব এটো আপোনালোকে ডাউনলোড কৰিবা আৰু ডাউনলোডটো কৰাৰ পিছত অটোমেটিকলি আপোনালোকৰ স্মাৰ্টফোনত এটো ইনষ্টল হৈ যাব হয়নে আৰু ইনষ্টলটো হোৱাৰ পিছত কি কৰিব লাগিব ইনষ্টলটো হোৱাৰ পিছত আকৌ আপোনালোকৰ হোম স্ক্ৰিনত আহিব লাগিব হোম স্ক্ৰিনত আহি পেলাই ওপৰত এটা একেবাৰে ওপৰত আপোনালোকে চোৱা এই টপ ৰাইটত আছে টপ লেফটত আছে Adda247 এপটো তাতে আমি ক্লিক কৰাৰ পিছত আমাৰ এটো এনেকৈ এটা ওলাব হয়নে সো এতিয়া আমি প্ৰথমত এই হোম অপচনত যাম এই হোম অপচনত ওপৰতে লিখা আছে আমাৰ Adda247 আৰু তলত এৰো দি কিন্তু লিখা আছে আমাৰ নৰ্থ ইষ্ট ষ্টেট এটো কিন্তু আপোনালোকৰ চুজ কৰিব লাগিব ওকে সো তাতে যদি মই চুজ কৰো এটো আমাৰ আহি গল আৰু সিলেক্ট ইয়োৰ এক্সাম বুলি এটা অপচন ওলাব তাতে বেলেগ ৰাজ্যৰ নামটো লিখা আছে বিহাৰ ওয়েস্ট বেংগল কেৰালা পাঞ্জাব ওড়িশা আৰু একেবাৰে আপোনালোকে তলত চাই আছে তাতে দিয়া আছে নৰ্থ ইষ্ট ষ্টেটস হয়নে তাৰো তলত আমাৰ দিয়া আছে গো বেক টু মেইন লিষ্ট এটো ক্লিক কৰিলে কিন্তু আমি যেনেকৈ অপচন এটো ওলাম যে লিখা থাকিব সিলেক্ট ইয়োৰ ক্যাটাগৰি গভৰ্নমেন্ট জব এক্সাম স্টেট এক্সাম JEE এক্সাম গেট ESC এনেকুৱা লিখা থাকিব তো ষ্টেট এক্সামক ক্লিক কৰাৰ পিছত আপোনালোকে নৰ্থ ইষ্ট ষ্টেটস একেবাৰে তলত লিখা আছে তাতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত সো আমাৰ যিবিলাক মানে নৰ্থ ইষ্ট আপোনালোকে কোৱা বা আমাৰ অসম আছে হয়নে আসাম ৰাজ্য তাৰ পিছত বেলেগ মেঘালয় ত্ৰিপুৰা সো এই প্ৰতিটো ৰাজ্যৰ আমাৰ যিকেইটা নতুন বেচ আছে স্পেশালি ফৰ আসাম আমাৰ অসমৰ কাৰণে যিকেইটা নতুন বেচ আমি আনি আছো প্ৰতিটো বেচ আপোনালোকে ইয়াতে লাইভ এটো চাব পাৰিবা আৰু এতিয়া কথাটো হ'ল খালি বেচটো নহয় আপোনালোকে ইয়াতে চোৱা আমাৰ বেলেগ কি সুযোগ সুবিধা আছে যোনটো আমি আপোনালোকৰ বাবে ইয়াতে দি আছো মানে সো প্ৰথমতে আপোনালোকে ওপৰত চাব পাৰা দিয়া আছে আস্ক ডাউট হয়নে আস্ক ডাউটটো দিয়া আছে আস্ক ডাউট এটো দিয়া আছে আস্ক ডাউট আপোনালোকৰ যিকোনো যদি ডাউট থাকে তেনেহলে নিশ্চয় ইয়াতে আপোনালোকে নিজৰ ডাউটটো লিখিব পাৰা লিখাৰ পিছত কিছুমান ইয়াতে মানে ল্যাঙ্গুৱেজ থাকিব তাৰ পিছত গ্ৰুপ থাকিব হয়নে ডাউটছ এণ্ড ক্লিয়াৰেন্স আপোনালোকৰ নিজৰ প্ৰশ্ন থাকিব এইখিনি প্ৰশ্ন আপোনালোকে নিশ্চয় আমাক ইয়াতে সুধিব পাৰা হয়নে সো নেক্সট যদি আগবাঢ়িছো আমাৰ ইয়াতে দিয়া আছে কারেন্ট এফেয়ার্স মানে ডেইলি কারেন্ট এফেয়ার্স ইয়াতে দিয়া থাকিব সো তাতে ক্লিক কৰাৰ পিছত আপোনালোকে নিজৰ কারেন্ট এফেয়ার্সটো পঢ়িব পাৰিব বা শুনিব পাৰিব সো এনেকুৱা বস্তুটো হৈ যায় বাৰু যদি আমি ডেইলি এটো ভালকে পঢ়া শুনাটো কৰো হয়নে যেনেকৈ 6 ঘন্টা 8 ঘন্টা 12 ঘন্টা সো পঢ়াৰ পিছত কি হৈছে আমাৰ কিন্তু অকনমান লেজি ফিলিং আহিছে ন সো সেই কাৰণে যেতিয়া আমি ৰেষ্ট কৰিম হয়নে যেতিয়া আমি অকনমান বিশ্ৰাম কৰিম তেতিয়া কিন্তু ইয়াতে এটা অপচন আছে আপোনালোকে চাই তাতে এটা স্পিকাৰৰ অপচন আছে স্পিকাৰ অপচন ক্লিক কৰিলে কিন্তু বস্তুটো আমাৰ নপঢ়িলেও হ'ব কাৰণ বস্তুটো আমি খালি কাণ দি আমি শুনিম হয়নে সো কিছুমান বস্তু কিন্তু শুনিলেও এটো আমি মনত ৰাখিব পাৰো আৰু এটো কিন্তু এটা আপোনালোকৰ বাবে বহুত এটা ভাল ফিচাৰছ ইয়াতে দিয়া আছে সো এইখিনি সেকশন গল আমাৰ কারেন্ট এফেয়ার্সৰ সো দৈনিক কারেন্ট এফেয়ার্স আপোনালোকে ইয়াতে একেবাৰে অসমীয়াত পাই যাব আৰু এটো কিন্তু আপোনালোকৰ বাবে বহুত ভাল তাৰ পিছত ডেইলি কুইজ আছে এই কুইজটো আপোনালোকে দিব পাৰিব ডেইলি কুইজটো আপোনালোকে এবাৰ চাই লোৱা কি আছে কোৱান্ট কুইজ ম্যাথমেটিক্সৰ কুইজ আছে জেনাৰেল অ্যাৱাৰনেছৰ কুইজ দিয়া আছে ৰিজনিংৰ আছে আৰু ডেইলি কুইজ দিয়া আছে এনেকুৱা নহয় যে আজি দিলো অহাকালি নাথাকিব আৰু 10 দিন মান পিছত থাকিব এনেকুৱা নহয় ডেইলি কুইজ ডেইলি এটো ৰেগুলাৰ আপডেট কৰি দিয়া হ'ব ওকে সো কুইজটো দিয়াৰ পিছত ইয়াতে গেট কুইজ আছে গেট কুইজ দিয়াৰ পিছত ইয়াতে অ্যাটেম্প্ট অপচন এটা ওলাব তাতে ক্লিক কৰিব আপোনালোকে ক্লিক কৰাৰ পিছত এনেকুৱা বিভিন্ন ধৰণৰ এটা
বস্তু ওলাব তলত লিখা আছে ষ্টাৰ্ট টেষ্ট বুলি ষ্টাৰ্ট টেষ্টত আপোনালোকে ইয়াতে ক্লিক কৰিব হয় নাই ক্লিক কৰাৰ পিছত এনেকুৱা বিভিন্ন ধৰণৰ অপশ্যন এইটো ওলাব এইটো ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ছাবমিট কৰিব হয় নাই চ' ছাবমিট কৰাৰ পিছত আপোনালোকে নিজৰ ৰেংক যোনটো আছে ৰেংক এইটো আপোনালোকে চাব পাৰিব তাৰপিছত কিছুমান ফ্ৰী ভিডিঅ'জ দিয়া আছে তো এই ফ্ৰী ভিডিঅ'জ কিন্তু এইটো আপোনালোকৰ বাবে বহুত গুৰুত্বপূৰ্ণ হয় আৰু মানে সকলোৱে আমাক সুধি থাকে যে আমাৰ যোনটো এই ফ্ৰী ভিডিঅ'জটো আছে এই ফ্ৰী ভিডিঅ'জ এইটো কি আমি এপত লওঁ নেকি বেলেগ কিবা এটা জেগাত লওঁ চ' ডেফিনেটলি বাৰু এইটো আমি এপত একেবাৰে নলওঁ এই ফ্ৰী ভিডিঅ' যিবিলাক দিয়া আছে এইটো কিন্তু আমাৰ ৱাইটি ক্লাছ ৱাইটি মানে হ'ল ইউটিউব চ' আপোনালোকে জানা ইউটিউবত কিন্তু আমাৰ যিসকলে ফেকাল্টি আছে প্ৰতিটো ফেকাল্টিছৰ কিন্তু ডেইলি এটা বা দুটাকে ক্লাছ এইটো আমি লৈ থাকোঁ হয় নাই থাকেই থাকে চ' সেইখিনি ক্লাছ কিন্তু আপোনালোকে ইউটিউবত যদি চায় এইটোও ভাল কিন্তু সেইবিলাক ক্লাছ যোনটো আমাৰ ইউটিউবত চলি থাকে এই ক্লাছটো কিন্তু আপোনালোকে ইয়াতে আমাৰ এপত চাব পাৰিব ইয়াতে আপোনালোকে চাওক ওপৰত দিয়া আছে টপ 1000 ত্ৰিপুৰা জিকে কুৱেশ্যন হয় নে তাৰপিছত তলত প্ৰতিটো ক্লাছ ইয়াতে দিয়া আছে টিপিএছচিৰ কাৰণে এডিআইৰ কাৰণে এপেক্স বেংকৰ কাৰণে চ' আপোনালোকৰ যি দৰকাৰ আৰু আপোনালোকে এইটোৰ ওপৰত চাৰ্চ কৰিব পাৰে ইউ কেন চাৰ্চ এডিআৰই চাৰ্চ কৰিলেও বহুতখিনি ক্লাছ আমাৰ ইয়াতে ওলাই যাব আৰু হয় নাই বহুত ক্লাছ ইয়াতে আছে চ' এইখিনি আপোনালোকে ডাইৰেক্ট ইউটিউবৰ ক্লাছ হয় এই ইউটিউবৰ ক্লাছটো আপোনালোকে ইয়াতে চাব পাৰিবা আৰু লগতে ক্লাছটো মানে চোৱাৰ পিছত কিন্তু তাৰ যোনটো পিডিএফটো আছে ন পিডিএফটো কিন্তু আপোনালোকে ইয়াতে ডাউনলোড কৰিব পাৰিবা অ'কে ইউ কেন ডাউনলোড অল দি পিডিএফছ অফ অল দি ক্লাছেছ চ' এইটো কিন্তু এটা বহুত গুৰুত্বপূৰ্ণ এটা ফিচাৰ্ছ আপোনালোকক দিয়া হ'ল যোনটো আপোনালোকে ডাইৰেক্ট আমাৰ এপটো ডাউনলোড কৰিলে আপোনালোকে এইটো পাই যাবা এইটো হৈ গ'ল তাৰপিছত জব এলাৰ্টছ দি আছে এইটো কিন্তু আপোনালোকৰ বাবে বহুত ভাল মানে আমাৰ এই অসমৰ হয় নাই অসমৰ ৰাজ্যৰ ভিতৰত বা আমাৰ এই নৰ্থ ইষ্টৰ ভিতৰত আমাৰ নতুন নিযুক্তি যোনটো আছে কি ডিপাৰ্টমেণ্ট বেলেগ ডিপাৰ্টমেণ্টৰ বেলেগ নিযুক্তি পত্ৰ এইটো ওলাই থাকে হয় নাই চ' সেইখিনি নিযুক্তি পত্ৰ আপোনালোকে ডাইৰেক্টলি ইয়াতে পাই যাব জব এলাৰ্টছ যোনটো লিখা আছে ইয়াতে আপোনালোকে ডাইৰেক্ট নিযুক্তি আৰু ডেইলি সদায় এইটো আপডেট কৰি দিয়া হয় হয়নে তাৰপিছত নেক্সট আমাৰ ইয়াতে দিয়া আছে জব এলাৰ্টছৰ পিছত নোটছ এণ্ড আৰ্টিকেল হয় এই নোটছ এণ্ড আৰ্টিকেলছত আপোনালোকে বিভিন্ন ধৰণৰ পৰীক্ষাৰ কাৰণে বেলেগ আৰ্টিকেল আছে কিছুমান ফ্ৰী নোট আছে যোনটো আমি একেবাৰে বিনামূল্যত ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকক প্ৰাৰ্থীসকলক প্ৰভাইড কৰোঁ চ' যাতে তেওঁলোকে নিজৰ পঢ়া শুনা এইটো কণ্টিনিউ কৰিব পাৰে হয় নাই তেওঁলোকে বিনামূল্যে বহুতখিনি বস্তু বহুতখিনি মানে লাভ আমাৰ Adda247 এপৰ পৰা ইয়াতে ল'ব পাৰে হয় নাই চ' অল দি থিংছ ইট ইজ মেড আপ অফ অনলি ফৰ ইয়'ৰ বেনিফিট এইটো আপোনালোকৰ বেনিফিটৰ কাৰণে এইটো বনোৱা আছে তাৰপিছত ছাইডত আপোনালোকে চোৱা কি দিয়া আছে আমাৰ ইয়াতে ষ্টাডি মেটেৰিয়েল চ' ষ্টাডি মেটেৰিয়েল গৈ পেলাই আপোনালোকে ইয়াতে ওপৰত দিয়া আছে প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েল মানে হ'ল এইটো আপোনালোকৰ কিনিব লাগিব আৰু যদি আপোনালোকে বিনামূল্যে এইটো বিচাৰে তেনেহ'লে তলত দিয়া আছে কাৰেণ্ট এফেয়াৰ্ছ এইটো আপোনালোকে কৰিব পাৰে হয় নাই কাৰেণ্ট এফেয়াৰ্ছৰ বহুতখিনি ষ্টাডি মেটেৰিয়েল দিয়া আছে তাৰপিছত জব এলাৰ্টছৰ আছে ষ্টাডি মেটেৰিয়েল ডেইলি কুইজেছৰ ইয়াতে অপশ্যন দি আছে তাৰপিছত ছাবজেক্ট ৱাইজ কুইজেছ দি আছে ছাবজেক্ট ৱাইজ যেনেকৈ বেলেগ ছাবজেক্টৰ কাৰণে আছে কোৱান্টিটেটিভ এপ্টিটিউড মেথমেটিক্স চিভিক্সৰ কাৰণে ইংলিছ লেংগুৱেজৰ কাৰণে ইংৰাজী হিষ্টৰী ছায়েন্স জিকে জিঅ'গ্ৰাফী ৰিজনিং ষ্টেট লেংগুৱেজ মিছেলেনিয়াছ কুইজ চ' বহুত ইয়াতে বেলেগ টপিকৰ ওপৰত বেলেগ কুইজ ইয়াতে দিয়া আছে তাৰপিছত ফ্ৰী পিডিএফ দিয়া আছে ফ্ৰী পিডিএফত ক্লিক কৰিলে কিন্তু আমাৰ যিবিলাক ইউটিউবত ক্লাছটো চলি থাকে যেনেকৈ মই আপোনালোকক কৈছিলোঁ প্ৰতিটো ক্লাছৰ পিডিএফ আপোনালোকে একেবাৰে বিনামূল্যত খালি ইয়াতে ডাউনলোড কৰিব পাৰিব অ'কে চ' ইউ হেভ টু ডাউনলোড দিছ এপ আপোনালোকৰ এই এপটো ডাউনলোড কৰাৰ পিছত আপোনালোকে এই অপশ্যন ক্লিক কৰি আপোনালোকে আমাৰ যিবিলাক ৱাইটিত ইউটিউবত ক্লাছটো চলি থাকে প্ৰতিটো ক্লাছৰ ফ্ৰী পিডিএফ বিনামূল্যত আপোনালোকে ইয়াতে পাই যাব তাৰপিছত অল ইণ্ডিয়া মক এণ্ড স্কলাৰশ্বিপ টেষ্ট চ' কোনোবাই যদি বেলেগ স্কলাৰশ্বিপ টেষ্ট দিব বিচাৰে যেনেকৈ আমাৰ ট্ৰেণ্ডিং পৰীক্ষা চলি আছে মানে 6 দিন পিছত কিন্তু আমাৰ APSC পৰীক্ষাটো আছে এতিয়া APSC পৰীক্ষাৰ কাৰণে কিন্তু আমি আপোনালোকৰ কাৰণে এৰেঞ্জ কৰিছোঁ এটা অল ইণ্ডিয়া মক টেষ্ট বুলি এই লিংকটো আপোনালোকে চাই আছে একেবাৰে ওপৰত দিয়া আছে ষ্টাৰ্টছ এট 22 মাৰ্চ 22 মাৰ্চৰ ৰাতিপুৱা 10টা বজাৰ পৰা এইটো আৰম্ভ হ'ব আৰু একেবাৰে ফুল লেন্থ মক টেষ্ট মানে APSC প্ৰিলিমছ পৰীক্ষাত আমাৰ যিকেইটা ছাবজেক্ট আছে যিখিনি চিলেবাছ আছে প্ৰতিটো একেবাৰে গোটেইখিনি আমি ইয়াতে প্ৰভাইড কৰিম কমপ্লিট কৰিম চ' যিসকলে এতিয়ালৈকে ৰেজিষ্টাৰ কৰা নাই এই ৰেজিষ্টাৰ বুলি এটা লিংক দিয়া আছে ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে নিজৰ নামটো লিখি তাৰপিছত বেলেগ কিবা যি অপশ্যন ইয়াতে দিয়া আছে এইটো আপোনালোকে ফিল আপ কৰি আপোনালোকে ইয়াতে ক্লিক কৰি মানে ৰেজিষ্টাৰ কৰিব পাৰা তলত দিয়া আছে ৰেজিষ্টাৰ ফৰ ফ্ৰী এইটো আপোনালোকে ৰেজিষ্টাৰ কৰিব পাৰা খালি ৰেজিষ্টাৰ ফৰ ফ্ৰী ক্লিক কৰিব লাগিব এণ্ড ইউ উইল বি অট'মেটিকলি ৰেজিষ্টাৰ্ড ফৰ দিছ টেষ্ট অ'কে তাৰপিছত বেলেগ আমাৰ আগৰ স্কলাৰশ্বিপ টেষ্টবিলাকো আছিলে আপোনালোকে চাই আছে আপোনালোকৰ ভিতৰত বহুতে এই স্কলাৰশ্বিপ টেষ্টৰ মানে অল ইণ্ডিয়া ৰেংক কৰিছে বহুত ভাল কংগ্ৰেচুলেশ্যনছ টু অল দ'জ এণ্ড অল দি বেষ্ট ফৰ আপকামিং APSC অল ইণ্ডিয়া মক টেষ্ট হয়নে চ' এইটোৱে আছিল আৰু তাৰপিছত যদি আমি নেক্সট আগবাঢ়ি যাওঁ আমাৰ
যোনটো কন্টেন্ট আছে কন্টেন্টটো ইয়াতে দিয়া আছে বেলেগ বেলেগ আৰু এটা বহুত গুৰুত্বপূৰ্ণ বস্তু আমাৰ ষ্ট'ৰ তো ষ্ট'ৰ অপশ্যনত যদি আমি যাওঁ তেনেহ'লে ষ্ট'ৰ অপশ্যনত গ'লে কিন্তু আমি আমাৰ ADA247 নৰ্থ ইষ্টৰ বেলেগ বেলেগ যি বেচ আছে প্ৰতিটো বেচৰ আপোনালোকৰ নাম ইয়াতে পাই যাব এইটো দিয়া আছে প্ৰথম কি দিয়া আছে ফাইন কোৰ্চেছ বাই এক্সাম যেনেকৈ APSC পৰীক্ষা আছে APSC অপশ্যন একেবাৰে প্ৰথমত দিয়া আছে ক্লিক কৰিলে আমি যিকেইটা বেচ ইয়াতে চাব পাৰিম প্ৰতিটো বেচ এইটো আমাৰ APSC পৰীক্ষাৰ কাৰণে হয় আপোনালোকে যদি চাই এডমিশ্যন ল'ব পাৰে ওকে এডমিশ্যন কেনেকৈ ল'ব মই আপোনালোকে এটা ডেমো দেখাই আছোঁ APSC ক্লিক কৰিলোঁ তাৰপিছত যিকোনো এটা বেচত আমি এইটো ইয়াতে ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে চাই আছে একেবাৰে বেচৰ ডিটেইলছটো কেইটামান দিয়া আছে আপোনালোকে বেচৰ ডিটেইলছখিনি ভালকৈ চাই ল'ব চাই লোৱাৰ পিছত মাজত দিয়া আছে অফাৰ্ছ এভেইলেবল ইয়াতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত এই এণ্টাৰ কুপন কোড তাতে আপোনালোকে লিখিব Y567 Y567 লিখাৰ পিছত এপ্লাই কৰিব এপ্লাই কৰিলে আপোনালোকে বহুতখিনি টকা ইয়াতে ছাৰ পাই যাব মিনিমাম 400 টকা 500 টকা বা এনেকুৱা বেচো থাকে য'ত আপোনালোকে 1000 টকা মান মেক্সিমাম ছাৰ আপোনালোকে ইয়াতে পাই যাব ওকে খালি মনত ৰাখিব এই কুপন কোডটো Y567 যেনেকৈ মই আপোনালোকক দেখুৱাইছোঁ যে কেনেকৈ আমি ইয়াতে এডমিশ্যন ল'ব পাৰোঁ এই পদ্ধতিটো আপোনালোকে নিশ্চয় ইয়াতে ব্যৱহাৰ কৰিব হয়নে ওকে সো তাৰপিছত আমাৰ আসাম ফৰেষ্ট আছে ফৰেষ্টৰ আমাৰ বেচ ইয়াতে আৰম্ভ কৰিছোঁ এইটো হ'ল আমাৰ আসাম ফৰেষ্ট বেচ এই তলৰ 1176 হয় এইটো আমাৰ ফৰেষ্ট বেচ ইয়াতো আপোনালোকে এডমিশ্যন ল'ব পাৰে অফাৰ্ছ এভেইলেবল তাতে ক্লিক কৰিবা Y567 হয় না Y567 ব্যৱহাৰ কৰিলে ইয়াতে আপোনালোকে একেবাৰে বিনামূল্যত নহয় বহুত কম টকাত আপোনালোকে ইয়াতে এডমিশ্যন ল'ব পাৰিবা আৰু আজিৰ পৰা কিন্তু ডাবল ভেলিডিটি চলি আছে মানে প্ৰতিটো বেচৰ লাইভ ক্লাছ মক টেষ্ট আৰু যি আছে আৰু প্ৰতিটো ক্লাছ আপোনালোকে ডাবল ভেলিডিটি মানে হ'ল 2 বছৰৰ বাবে প্ৰতিটো বেচৰ লাইভ ক্লাছ ৰেকৰ্ড ক্লাছ মক টেষ্ট এইখিনি দিব পাৰিব ওকে সো তাৰপিছত আমাৰ DME আছে DME পৰীক্ষাটো আহি আছে DME অপশ্যনত ক্লিক কৰিলে আপোনালোকে DME বেচত এডমিশ্যন ল'ব পাৰিব ইয়াতে ক্লিক কৰাৰ পিছত অফাৰ্ছ ওলাব অফাৰ্ছ এভেইলেবল মাজত ক্লিক কৰাৰ পিছত এণ্টাৰ কুপন কোডত আপোনালোকে লিখিব Y567 Y567 কোডটো ব্যৱহাৰ কৰাৰ পিছত এপ্লাই ক্লিক কৰিব ক্লিক কৰাৰ পিছত মাত্ৰ 1100 টকাত আপোনালোকে এই বেচত এডমিশ্যন লৈ ল'ব পাৰিব সো মানে বহুত টকা এইটো কমি গ'ল হয় না সো এইটো অনলি ফৰ ইয়ৰ ডিছকাউণ্ট পাৰপচেছ হয় না কিছুমান টকা চাৰ দি আপোনালোকে যিকোনো বেচত ইয়াতে এডমিশ্যনটো ল'ব পাৰিব সো এইটোৱে আছিল আমাৰ এই এপটো আশা কৰোঁ আপোনালোকৰ এই এপটো বহুত ভালভাৱে এইটো সহায় কৰিব আৰু যদি কোনোবাৰ কোনো কিছু যদি ডাউট থাকে তেনেহ'লে নিশ্চয় আমাক এইটো জনাব ওকে তলত কমেণ্ট দিয়া আছে কমেণ্ট বক্সত আপোনালোকে এইটো কাইণ্ডলি মোক জনাব যে আপোনালোকৰ কি ডাউট হৈ আছে ওকে সো this is all we have in the ADA247 app এইটো আছিল আমাৰ ব্লেক মোড এইটো আছে আমাৰ নাইট মোড ডে মোড একে আছে আপোনালোকৰ মানে এইটো চকুৰ ভালৰ কাৰণে আপোনালোকে এইটো নাইট মোড কৰিব পাৰা বা এইটো ডে মোডৰ কৰিও ৰাখিব পাৰা কোনো অসুবিধা নাই ওকে so this is what we have in ADA247 app and this will really help you for any গভৰ্ণমেণ্ট জব প্ৰিপাৰেশ্যন যিকোনো চৰকাৰী চাকৰি পষ্ট ল'বলৈ আপোনালোকক বহুত সহায় কৰিব এই এপটো যদি আপোনালোকে ডাইৰেক্ট ডাউনলোড কৰিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যন বক্সত গৈ তাতে এটা ডাইৰেক্ট লিংক দিয়া আছে এপৰ লিংক তাতে ক্লিক কৰিলে আপোনালোকে নিশ্চয় এই এপটো ডাউনলোড কৰিব পাৰিব so see all of you in the next class till then tata bye take care